লৈ ল'বা আৰু উপায় নাই। গাড়ীটো ওখ আছে। ইয়াতে ঠেলা আছে হৈ যায় গম পায়। এইকেইটাতে পোৱালিকেইটা পৰি যায় যে সেয়া পৰিয়ে গ'ল। জানি বুজি কৰে এইকেইটাতে গহীনতো পাৰ হ'ব পাৰে নাই। পোৱালিকেইটা ভয় কৰেতো মানুহ একো নকৰে ন। মানুহ থকা গতিকে নামৰে। কাইন মই বেয়াকে আহিলে পোৱালিকেইটা সি তাৰপৰা ঘূৰি পেলাই এই কাণফলা যদি চবতকৈ জেংটা বিজুলীখন থাকে চিটি যোৱা এতিয়াহে যাবগৈ আৰু চব আহিল আৰু সেইকেইটা একদম সৰু পোৱালি হয়তো সেইটোৱে চবতকৈ সৰু আৰু জাতিৰ ভিতৰত নাই এইটোহে আছে আৰু নাই আৰু সেইফালে এইটো বেল পিন্ধাটো জিপিএছ আহি গ'ল DPS আহি গ'ল যোৱা যাব লাগে পাৰ হৈ যাওকগৈ সেইফালে এই জিপিএছ লগোৱাখিনি এটা চাব কোনো
লৈ দিবা আৰু উপায় নাই গাড়ীটোও ওখ আছে ইয়াতে ঠেলা আছে হৈ যায় গম পাই এইকেইটাতে পোৱালিকেইটা পৰি যায় যে সেয়া পৰিয়ে গ'ল জানি বুজি কৰে এইকেইটাতে গহীনতো পাৰ হ'ব গহীনতো নাই পোৱালিকেইটা ভয় কৰেতো মানুহ একো নকৰে না মানুহ থকা গতিকে নামৰে এই কান্দিও খেলিছে